নুমলিগড়ের দৈগুং পালিমহলের কেলেঙ্কারির তদন্ত চলাই থাকা বিআইওর জালত গোলাঘাটের পলাতক ডিএফও রাজীব দাস। এতিয়াও পলাতক গোলাঘাটের এসিএফ প্রফুল্ল চন্দ্র লহকর, প্রটেকশন রেঞ্জ অফিসার জিতেন্দ্রনাথ দত্ত, ডেপুটি রেঞ্জার উমেশ চন্দ্র দত্ত। 2017 চনত প্রকৃতিবিদ প্রতিম বড়ুয়াই দিয়া এজাহারৰ ভিত্তিত গোচৰ ৰুজু হোৱাৰ পাছতেই 2018 চনৰ 28 ফেব্ৰুৱাৰীত নুমলিগড়ৰ দৈগুং নৈত উপস্থিত হৈ তদন্তৰ দায়িত্ব লৈছিল অৰ্থনৈতিক অপৰাধ আৰু অনুসন্ধান শাখাই। ছমাহে চলোৱা তদন্তত বিআইইঅয়ে ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে বন বিভাগৰ 2 বিষয়াৰ লগতে 3 বন মাফিয়াক। দৈগুং বালিমহলৰ মহলদাৰ আব্দুল হাসমত, আব্দুল মিলু, মহলদাৰৰ মহৰি গৌতম উপাধ্যায়, ডেপুটি ৰেঞ্জাৰ মুকুল আলী হাজৰিকা আৰু ৰেঞ্জাৰ পানেশ্বৰ দাস। বুধবাৰে এই 5 জনীয়া তালিকাত সংযোজন হল গোলাঘাটৰ ডিএফঅ ৰাজীব দাসৰ নাম। মহানগৰীৰ খানাপাৰাত থকা ঘৰৰ পৰাই বিআইইঅয়ে গ্ৰেপ্তাৰ কৰিলে 7 এপ্ৰিলৰ পৰা পলাই থকা বন বিষয়াজনক। এতিয়ালৈকে আমাৰ 5 জন এৰেষ্ট হৈছে এই ঘটনাটোত। এই 5 জন হ'ল মুকুল আলী হাজৰিকা, আব্দুল মিলু, আব্দুল হাসমত, প্ৰাণেশ্বৰ দাস আৰু গৌতম উপাধ্যায়। এই 5 জন এৰেষ্ট হৈছে। আজি আজি 6 নম্বৰজন এৰেষ্ট হৈছে, তেখেত শ্ৰী ৰাজীৱ কুমাৰ দাস, ডিএফ। দৈগুং বালিমহলৰ পৰা বিভাগীয় সকলো নীতি নিয়ম ভৰিৰে মোহাৰি বন বিভাগৰ শীৰ্ষ বিষয়াৰ লগতে মহলদাৰৰ নেতৃত্বত বন মাফিয়াই দীৰ্ঘদিনে চলাই আহিছে কোটি কোটি টকাৰ লুণ্ঠন। ভুৱা টিপি আৰু চালানেৰে দৈনিক 200ৰ পৰা 300খন ট্ৰাক আৰু ডাম্পাৰত হৈছিল বালিৰ সৰবৰাহ। আনকি বিষয়ৰ সৈতে মিলি বন মাফিয়াই খান্দি তহিলম কৰিছিল দৈগুং নৈৰ মথাউৰিও। নৈখনত চলি থকা এনে ভয়াবহ কাণ্ড দেখি তদন্ত ক্ষিপ্ৰ কৰিছিল বিআইইঅয়ে। সেই তদন্তত ডিএফঅ ৰাজীৱ দাসৰ লগতে 6জন বিষয়া আৰু বন মাফিয়া জালত পৰিল যদিও এতিয়াও পলাতক হৈ আছে বন বিভাগৰ 3 শীৰ্ষ বিষয়া। এই 3 বিষয়া ক্ৰমে গোলাঘাটৰ এচিএফ প্ৰফুল্ল চন্দ্ৰ লহকৰ, প্ৰটেকশ্যন ৰেঞ্জ অফিচাৰ জিতেন্দ্ৰনাথ দত্ত আৰু ডেপুটি ৰেঞ্জাৰ উমেশ চন্দ্ৰ দত্তকো শীঘ্ৰে কৰায়ত্ত কৰিব পাৰিব বুলি আশা কৰিছে তদন্তকাৰী দলে। নুমলিগড়ৰ দৈগুং বালিমহল কেলেংকাৰীত 3 বন বিষয়াৰ লগতে 3টা বন মাফিয়াক বিআইইঅয়ে গ্ৰেপ্তাৰ কৰা ঘটনাই জোকাৰি গৈছে বন বিভাগক। কেমেৰাত প্ৰণৱ দাসৰ সহযোগত ঋত্বিক কৌশিক, নিউজ 18, অসম, নৰ্থ ইষ্ট।